চাওক আমাক এনে এগ্রে কি কি বলি কয় এগ্রে এটো কি বলি কয় আপোনক আইয়ো এত কিস্তি সংস্কৃতি বজায় রাখাটো প্রত্যেক তাসুক বলি কয় ন সাইমত চোখা হয় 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 সাইমত প্রথমে সকলো মিচিং জনজাতীয় ভাইটি ভন্টি ককাই বাইদেউ খুড়া খুড়ী সকলোকে আলি আলি গাঙৰ বহুত বহুত শুভেচ্ছা জনাইছো নমস্কাৰ মই ভাল পাওঁ অসমবাসী ৰাইজ আপোনালোকক স্বাগতম জনাইছো মই আজি অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে গাঁৱলীয়া ল'ৰা 2.0 গতিকে লৈ আজি মানে বিশেষকৈ মই এতিয়া বৰ্তমান উপস্থিত আছো পাঁচআলিত মেইন পাঁচআলিত উপস্থিত আছো আমাৰ ঠাকুৰজী অলপ এফালে খাই দিব ঠাকুৰজী চেলুনত ঠাকুৰজী কেনেকুৱা আজি বেপাৰ বিজনেছ কেনেকুৱা চলিছে আপোনাৰ ভালে চলি আছে বৰ্তমান ভাল চলিছে ঠিকে আছে আমি এতিয়া বৰ্তমান উপস্থিত আছো ঠাকুৰৰ আমাৰ চেলুনত আৰু পাঁচআলিত উপস্থিত আছোঁ আৰু পাঁচআলিৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিম আমি আজি গৈ আছোঁ আমাৰ বান্ধৱীগৰাকীৰ ঘৰলৈ মানে বান্ধৱী এগৰাকীৰ ঘৰলৈ বান্ধৱীগৰাকীৰ ঘৰত আজি যিহেতু তেওঁলোকৰ যি মিচিং সম্প্ৰদায়ৰ পৰম্পৰাগত যিটো আমাৰ আলি আই লিগাং এইটো সেই তাৰ আমি লিগাং খাবলৈ গৈ আছোঁ এতিয়া বৰ্তমান আৰু আপোনালোক দেখাম কিছু মুহূৰ্ত কেনেকুৱা এটা কি কৰোঁ তাত কেনেকুৱা কি ক'ত কি কি ওলাই কি নোলাই তাকে আপোনালোক দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে আজি সকলোকে চাই থাকিব যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বেছি দেৰি কৰি নাথাকোঁ গতিকে তো বন্ধুবান্ধৱীসকল এতিয়া আমি বৰ্তমান উপস্থিত হ'লোহি আমাৰ বান্ধৱী ৰশ্মিহঁতৰ ঘৰত আৰু ইয়াৰ অনা দেখিছে অনা আমাক এনেই এইগ্ৰে কি কি বুলি কয় এইগ্ৰে এইটো কি বুলি কয় আপোনালোকক আহি এইটো আমি পুৰাং পুৰাং ভাত বুলি কওঁ পুৰাং ভাত আৰু এইটো পৰুৱা পোং পৰুৱা পোং ন আৰু ইয়া তাৰপিছত এইটো বাজি এইটো আমাৰ কিবা মাটিমাহৰ পৰা কিবা এই কচু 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 দি বনায় হয় হয় সুন্দৰকৈ বুজাই দিছে আপোনালোকে দেখিছে আৰু এনেকৈ আৰু আমি আহি পাই গ'লোঁ ইয়াত তেওঁলোকৰ বিহু যিহেতু আমাক মাতিলে তেওঁ নিমন্ত্ৰণ ৰক্ষা কৰিবৰ কাৰণে আহি গ'লোঁ মানে খাই মানে ইয়াতে টেষ্টি লাগিছে মানে খাই দেখিছে আপোনালোকে সুন্দৰকৈ দিছে আপোনালোকৰ কি বুলি ক'ম হ্যাঁ ইয়াতে টেষ্টি লাগিছে খাচলেহে গম পাব আপোনালোকে অকল আমাৰ যি মিচিং জনজাতীয় যি পৰম্পৰাৰ ভিতৰৰ মূল কথা জনাৰ আগতে আপোনাক এটা সুন্দৰ পৰিৱেশ মই দেখাই ল'বলৈ লৈছোঁ এই মুহূৰ্তত এইফালে আপুনি সবিশেষ জনাই দিব আপোনালোকৰ এই যিটো আৰ্ট আপোনালোকৰ প্ৰথমে আৰ্টটো দেখালোঁ এইটো আমাৰ লিখা আছে যে কৃষ্টি সংস্কৃতি বজাই ৰখাটো প্ৰত্যেক জাতিৰ কৰ্তব্য সঁচাকৈ নিজৰ কৃষ্টি সংস্কৃতিটো বজাই ৰাখিব লাগে নিজে এইটো প্ৰত্যেক জাতিৰ কৰ্তব্য সেইটো আমি সকলোৱে জানো আৰু আপোনালোকৰ সৰু ল'ৰাটো আঁকিছে বুলি কৈছে নহয় এইটো আপোনালোকৰ সৰু ল'ৰাটো আঁক কৰিছে আৰু আপোনালোকৰ সৰু ছোৱালীজনী হয়নে আৰু এইফালে এটা সুন্দৰ তেওঁলোকৰ যিটো ট্ৰেডিশ্যনেল তেওঁলোকৰ যিটো এইটো আপুনি কি অকণমান কৈ দিব হয় বোৱাৰী এজনীয়ে ধান খুন্দি আছে উৰালত নহয় জানো হয় সেইটো উৰালত ধান খুন্দি থকা এটা সুন্দৰ আৰ্ট কৰি দেখাইছে এইটো আৰু এইফালে এইটো মোক দেখাই বুজাই দিব অলপ এইটো এইটো আপুনি এইটো কি হয় আপোনালোকৰ যি ট্ৰেডিশ্যনেল আপোনালোকৰ কি হয় এইটো মোক আমাৰ মিচিং মতে তাসুক বুলি কয় তাসুক বুলি কয় ন চাইমত চকা হয় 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 চাইমত চকা হয় আৰু সবিশেষ আমি গম পাই থাকিম আৰু আপোনালোকৰ এই বস্তুটো যিটো আৰ্টটো দেখিলে এইটো চাইমত চকাই যিটো সেইটো সেই বস্তুটো আপোনাক অৰিজিনেলকৈ দেখাম মই ইয়াত আৰু এইফালে আপোনাক দেখাই লওঁ এইফালে পাপা আছে আপোনাৰ আপুনি নামটো জনাই দিব মোৰ নাম শ্ৰী বিদ্যুৎ কুলি বিদ্যুৎ কুলি ন আৰু ইয়াত এটা সুন্দৰ সুন্দৰ আপোনালোকে দেখিবলৈ পাব ইয়াত সঁচাকৈয়ে ভাল লাগিছে ইয়াত দেখি পৰিৱেশটো ভাল লাগিছে এইফালে এটা হেৰি কৰি থোৱা আছে এইটো একেই হ'ব চাগে এইটো আপোনাৰ ধান খুন্দা যিটো হেৰি ধান খুন্দা নহয় এইটো ধান মাৰি আছে ধান মাৰি আছে ন এইটো এটা এইটো আপোনালোকে যিটো এইটো দেখিছে এইটো হ'ল ধান মাৰি থকা বুলি কৈছে আৰু আপোনালোকে এইটো আপোনালোকে কি বুলি কৈছে যিটো আপোনালোকৰ চাইমত চাইমত চকাটো হ'ল মিচিঙৰ মতে এইটো তাচুক বুলি কয় মিচিং হয় এইটো যিটো চাইমত চকা এইটো আপোনাৰ অৰিজিনেলকৈ আপোনালোকে দেখাইছোঁ এইটো তাচুক বুলি কয় বোলে তাচুক বুলি কয় চাওক ইয়াত মানে মত আপোনালোকৰ যিটো আপং আপংটো ইয়াত পৰিব আৰু ইয়াত মানে চাকি দিয়া হয় চাওক সুন্দৰ এটা পৰিৱেশ দেখিছে ইয়াত চাকি দিয়া হয় ইয়াত আপোনালোকৰ যিটো আপংটো যিটো আপোনালোকে যে আপংটো প্ৰস্তুত কৰে সেই আপোনটো আপোনালোকক কেনেকৈ প্ৰস্তুত কৰা হয় এইটো প্ৰস্তুত কৰাটো হ'ল আমাৰ এই বনৌষধিক প্ৰায় মানে একবিধমান মিহলাই পেলাই বনোৱা হয় পিঠা বনোৱা হয় পিঠাগুড়ি লাডু হয় হয় তাৰপৰা অন্তত নিম্নমান চাউলটোৰ মতে লগোৱা হয় আৰু তেতিয়া তাৰপিছত অন্তত পৰাপংটো যদি সম্পূৰ্ণলৈকে যেতিয়া হয় পোন্ধৰ দিনটো নহয় প্ৰায় এমাহ হ'লে বেছি ভাল হয় আৰু এমাহ হ'লে বেছি বেছি ভাল আপোনালোকৰ এতিয়া বিশেষকৈ ক'বলৈ আপোনালোকৰ যিহেতু আপোনালোকৰ লিগাং লিগাং আপোনাৰ আলি আই লিগাং নহয় জানো আপোনাৰ যিটো আপোনালোকৰ পৰম্পৰাগত আপোনালোকৰ এইটো মাংগলিক অনুষ্ঠান বুলি ক'লে আপুনি মাংগলিক অনুষ্ঠান থাকি আপোনালোকৰ মুঠতে এতিয়া আপোনালোকে আপংখিনি আপোনালোকৰ এমাহৰ আগতে বনাবলগীয়া হয় এমাহৰ আগতে আমি বনাবলগীয়া হয় যেনে প্ৰস্তুতি কৰিবলগীয়া হয় মানে প্ৰস্তুতি চলাই থকা হয় প্ৰস্তুতিটো যেনিবা পোন্ধৰ দিন বা বিছ দিন পঁচিছ দিন হ'লে বেছিকৈ ভাল হয় বেছিকৈ ভাল হয় আৰু আপোনালোকৰ সকলো আপোনালোকৰ মিচিং জনজাতীয় এইটো পৰম্পৰাগত আপোনালোকৰ এনেকুৱা এখন আপোনালোকৰ যিটো আমাৰ কি বুলি ক'ব এইখনক আপোনালোকৰ এইটো হ'ল হয় হয় পেৰাপ আৰু ৰাব্বাং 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 বুলি কয় ৰাব্বাং বুলি কয় হয় হয় হয়
সুন্দরকে বুঝাই দিছে আপনাদের দেখিছে আর এটু বিশেষ আমি গম পাই থাকি আর কোনবা আহিব নেকি এতিয়া বর্তমান আহিবলগি আছে মানে আলোই আইপাইন করিব লাগে আমি মানে উছৰে আলোই আহিব হয় হয় দেনেকে উছৰ পাজৰে দেনেকে আমি লিলুপ কাজ যেতিয়া হবো তেতিয়া আমি অন্তত দুয়ে গৰ এনেকে আলোই বিলুই আহি মেলি মাছ মাংকৰ এভেলেবল মানে যিটো যেনেকে পাৰো হয় হয় যেনেকে মানে উছকা কৰিব লাগে তেনেকে নীতি নিয়মৰ আমি কৰো হয় হয় মানে এটো আপোনালোকৰ আমাৰ হেৰি পৰম্পৰা ৰীতি নীতি পৰম্পৰাগত ৰীতি আপোনালোকৰ ভকত সেৱা কৰা যিটো হয় তেনে কৈ নিছে হয় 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 আপোনাৰ ভাল লাগিলে পাপাই সুন্দৰকে বুজাই দিছে আপুনি দিছে আৰু সবিশেষ আমি এটা সুন্দৰ পৰিৱেশ আপোনালোকে দেখিলে এটা সুন্দৰ পৰিৱেশ আপোনালোকে দেখাবলৈ চেষ্টা কৰিলোঁ অহা কথা মই হঠাৎ তেওঁলোকে আমাৰ নিমন্ত্ৰণ দিলে আৰু নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ আহি ইয়াত পাই গ'লহি আৰু পাই এটা সুন্দৰ পৰিৱেশ আপোনালোকে আহিলে অনুভৱ কৰিব চাওক আপোনালোকক বাহিৰৰ দৃশ্যটো এটা দেখা ল'বলৈ বিচাৰিছোঁ আৰু এয়া ৰশ্মি তুমি কিবা এটা কৈ দিয়া এয়া হ'ল আমাৰ ৰশ্মি দেখিছে মোৰ লগত বৰ্তমান উপস্থিত আছে পেহা আমাৰ যি ৰশ্মি বান্ধৱী আমাৰ বান্ধৱী ৰশ্মিহঁতৰ পেহা গতিকেলৈ আমাৰো পেহা পেহাই বৰ্তমান আহি এতিয়া লিগাং খাবলৈ আহিলে কেনেকুৱা লাগিছে আজি লিগাং খাবলৈ আহি আপোনাৰ এতিয়া আমাৰ পৰম্পৰাগত নিয়মমতে হয় যি নিয়মমতে যে শিশুৰ ঘৰটো হয় সম্বন্ধ লৈ হয় হয় আমি গাঁৱে গাঁৱে যিটো আলি আই লিগাং খাবলৈ যাওঁ হয় সেইটো কাৰণে আমি পৰম্পৰাগত নিয়মমতে নিয়মমতে হয় আমি পৌৰ আপোন হয় হয় বা এই মাছৰ যি আঞ্জা হয় হয় মাটিমাহৰ চব্জি হয় সেইবিলাক কুৰাং ভাত হয় সেইবিলাক লৈ আমি নিজৰ সম্বন্ধৰ মানে যিখিনি গাঁওবাসী সেইবিলাকত আমি আলহী হিচাপে বা বছৰেকৰ মানে চেনে চৰ্জা হিচাপে সিটোৰ ঘৰত সিটো পৰম্পৰাগত হিচাপে আমি আপোন এবাতি হ'লেও হয় বা ভাত এয়া চলেও খোৱা বোৱাটো আমাৰ নীতিগত মানে বছৰেকৰ পৰম্পৰাগত নীতি হয় হয় এটা বিশেষকৈ মানে আপোনাৰ কথাৰ পৰা মই এটা ক'ব পৰা হৈছোঁ চাগে যদি ভুল নহয় আপোনাৰ যিটো একতাৰ ভাৱ এইটো ইঘৰৰ পৰা ইঘৰত আপোনালোকৰ বিহু বুলি যোৱাটো যে আপোনালোকৰ একতা বান্ধোনটো মানে ইয়াত জড়িত হৈ থাকে সকলোৱে মৰম চেনেহটো ইয়াত জড়িত হৈ থাকে নহয় জানো সেইটোৱে কথাটো যদি ভুল নাই হোৱা মোৰ কথা সেইটো আপোনালোকে গম পাইছে যে যিটো একতাৰ ভাৱ আমাৰ সকলোৰে একতা যিটো মিচিং জনজাতীয় যিটো একতাৰ ভাৱ এই এনেদৰেই বজাই ৰখা হয় তেওঁলোকৰ যিটো একতাৰ ভাৱ ইঘৰৰ পৰা ইঘৰত তেওঁলোকে বিহু বুলি আপং তাৰপৰা এইটো কি বুলি কয় কুৰাং এই বস্তুবিলাক মানে তেওঁলোকে গ্ৰহণ কৰে আৰু যে তেওঁলোকক মানে মত বিনিময় কৰে বুলি ক'ব লাগিব এতিয়া তেওঁলোকে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিলে আৰু এইফালে আমি দেখাম এয়া পেহী উপস্থিত হৈছে সুন্দৰকৈ তেওঁলোকৰ ট্ৰেডিশ্যনেল ড্ৰেছত আৰু এইয়া পেহাৰ ছোৱালী হ'ব সুন্দৰ দেখিছে টিপটিপিয়াজনী হৈ আছে আৰু মাক উঠি মই দেখালোৱে আৰু মই এতিয়া শেষত একেবাৰে শেষত মই জানিবলৈ চেষ্টা কৰিম এইফালে আমাৰ পাপা আপুনি আপোনালোকৰ যিটো আলি আই লিগাঙৰ আগ মুহূৰ্তত আপুনি এটা কথা ক'লে যে কিবা আপোনালোকৰ ব্ৰত মানি থাকিব লাগে বুলি ক'লে নহয় জানো আপোনালোকৰ কিবা এটা ব্ৰত মানে নিয়ম নীতিৰে থাকিব লাগে বুলি ক'লে সেই নিয়ম নীতিটো কিছু কথা আমাক জনাই দিব সেই নিয়ম নীতিটো ঠিক আছে অদ অসমবাসীলৈকে আলি আই লিগাঙৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে আমাৰ গাঁৱলীয়া যিটো গাঁৱলীয়া ল'ৰাৰ যিজন যিটো ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বিশেষকৈ আমাৰ লুইলেন গীতমূৰ পলৰ প্ৰথম বুধবাৰটোকে আমি আলি আই লিগাং আৰম্ভ হয় আৰু এই বুধবাৰ দিনাখনে আমি ফাগুনৰ প্ৰথম বুধবাৰ হিচাপে আলি আই লিগাং হিচাপে আমি মাংগলিক কাৰ্য সমাপন কৰোঁ প্ৰথমে লিলেন কাৰ্য প্ৰথম হ'ব তাৰপিছতে আমাৰ লিলুপ কাৰ্যটো সম্পন্ন হয় যেনেকৈ তিনিদিনলৈকে আমি গেনা কৰি থাকিব লাগিব ঘৰৰ যিসকল বুঢ়া মেটা অকল আপংটো খাব পাৰিলেও বিশেষকৈ মাংস হওক মাছ হওক একেবাৰে গেনা হৈ তিনিদিনলৈকে থাকিব লাগিব যেতিয়া লিলুপ কাৰ্য হ'ব যেনেকৈ বুধবাৰৰ পৰা আপোনাৰ পাঁচটা দিন আমাৰ দেওবাৰ দিনাখন সমাপন হয় এইদিনাখনহে আমাৰ লিলুপ কাৰ্য যিদিনাখন হ'ব এইদিনাখনৰ পৰাই আমি গাহৰি মাংস আপং আৰু লগতে আমাৰ উকান মাছৰ যিটো আঞ্জা মাটিমাহৰ যিটো আঞ্জা যেনেকৈ বনালে ভাল হয় আৰু ঠিক তেনেধৰণে আমি নিয়ম নীতিৰ মাজেৰে কাৰ্য সমাপন কৰোঁ হয় সেই আপোনালোকৰ যিটো এটা মাংগলিক অনুষ্ঠান ভাগি সেই যিটো আপোনাৰ আলি আই লিগাং সেই আলি আই লিগাং আপোনালোকৰ কিমান দিন পালন কৰা হয় পালন কৰাটো আমাৰটোতো গীতমূৰ পলৰ প্ৰথম বুধবাৰ ফাগুনৰ প্ৰথম বুধবাৰ তাৰ পৰা আৰম্ভ হৈ পেলাই আমাৰ পাঁচদিন হ'ব পাঁচদিনৰ মূৰত আমাৰ কাৰ্যটো সমাপন হ'ব মানে প্ৰৱৰ্তিটো পাঁচদিনলৈ সম্পূৰ্ণ হ'ব হয় আপোনালোকৰ এনেদৰে চলি আহিছে মানে আপোনালোকৰ পৰম্পৰাগতভাৱে এনেদৰে চলি আহিছে পৰম্পৰাগত আমাৰ এনেকৈ নীতি নিয়মটো চলি আহিছে হয় হয় আৰু বৰ্তমানলৈকে চলিও আছে
কিবা আপোনালোকৰ এইটো মই শুনিবলৈ পোৱা মতে আপোনালোকৰ আহু ধান হিচাপে কিবা কাৰ্য হিচাপটো হ'ল এইটো বীজ ৰোপণৰ যিটো কাৰ্যদিনাখন এইটো কৰা হয় সেইটো কৰা হয় আপোনালোকৰ আমি সবিশেষ নাজানো সেইকাৰণে আপোনালোকক আপোনালোকৰ মই জনাৰ লগতে আপোনালোককো জনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে বহুত বহুত ধন্যবাদ থাকিলে সকলোৱে বহুত বহুত ধন্যবাদ থাকিলে আৰু মই বিশেষকৈ আপোনাৰ আৰু এইফালে আমাৰ পেহী আছে পেহী কেনেকুৱা লাগিছে আজি আপোনাৰ লিগাং খাবলৈ আহি ভাল লাগিছে আৰু আপোনাৰ আৰু ক'ৰবাত ক'ৰবাত বিহু এনে আপোনাৰ লিগাং আৰু ক'ৰবাত খাবলৈ গৈছে নাই লিগাং ক'ব আপোনাৰ লিগাং বুলি আৰু বেলেগ ক'বলৈ গৈছে নাই এতিয়া ইয়ালৈ অহাৰ কিবা হেৰি কৰে মাতিলে যায় আৰু হয় নেকি পৰা পং খাবলৈ পোৰাং ভাত খাবলৈ হয় হয় তাৰপিছত আমাৰ আলি আই লিগাং বুলি এনেকৈ নিজৰ নিজৰ ঘৰতো এইটো কিবা পীৰ বুলি কয় হয় হয় এইটো চাৰিটা এনেকৈ পুতি মেলি কিবা ধান চান সিজাই কিবা আহিছে আৰু তেনেকে আগৰ আমাৰ ইয়াৰ তাঁতৰ পৰা কৰি থকা নিয়ম আমিও তেনেকে কৰে আৰু আপোনাৰ ধন্যবাদ থাকিলে ধন্যবাদ থাকিলে আৰু এটা কথা মন কৰিলে নে তেওঁলোকৰ যিটো জনজাতীয় যিটো মিচিং জনজাতীয় যিটো তেওঁলোকৰ সাজপাৰ সেই সাজপাৰযোৰ এতিয়া তেওঁলোকে সুন্দৰকৈ পিন্ধিছে যদিও মানে তেওঁলোকে যিটো নাচ গান কৰিব নাচ গান কৰোঁতে এই যোৰ ড্ৰেছ নিপিন্ধে নহয় জানো হয় নহয় তেওঁলোকৰ গামখাৰু থাকিব আৰু হাতত কিবা এটা ফুল আছে ফুল থাকে ফুল থাকে নহয় জানো সম্পূৰ্ণ ফুল চুল এনেকৈ মানে ফুল এপাৰৰ লগতে গামখাৰু থাকিব লাগে এটা কথা আপোনালোকে যাতে কোনো নিগেটিভভাৱে নল'ব বস্তুটো কাৰণ তেওঁলোকে লৰালৰি কোবত এনেকৈ লৰালৰিকৈ ওলাই থকা ঘৰতে থাকিলে আমিও হঠাৎ ওলাই দিলোঁহি আমি মানে হঠাতে গুচি আহিলোঁ আমি কলেজৰ পৰা আহিছোঁ দেখিছে আমি কলেজৰ পিছতে আছোঁ কলেজৰ পৰা বাহিৰে গুচি আহিলোঁ তেওঁলোকে ওলাই নহ'লে আৰু পাপা মই এটা কথা আপোনাক জানিব বিচাৰিছোঁ আপুনি যিটো এই চোলাৰ ওপৰত পিন্ধি আছে সেইটো কি বুলি কয় আপুনি এইটো হ'ল মিবক আলুক বুলি কয় কি বুলি কয় আপুনি মিবক আলুক মিবক আলুক মিবক আলুক মিবক আলুক যেনে মিবক আলুক আৰু মিবক আলুক আছে দুই প্ৰকাৰৰ আছে বা কিছুমান ৰং বিৰঙৰ যিটো মানে সেইটো এইটো মানে গাঁৱলৈ পিন্ধিব পৰা ডেকাসকলে যেনেকৈ ইচ্ছাকৃতভাৱে যিটো পিন্ধা এইটো হ'ল মিবক আলুক মই এইটোৱে পিন্ধি আছোঁ একচুৱেলি ভাল লাগিছে আপোনাক দেখি ভাল লাগিছে সেইকাৰণে মই সুধিবলৈ মানে হেৰি হ'লোঁ আৰু আপুনি যিখন পৰি ধুতি আমাৰ হেৰিয়ত ধুতি বুলি কয় আপোনালোকৰ এখন কি বুলি কয় এইটো আমাৰ গৰ্ণ গল বুলি কয় হয় হয় ভাল লাগিলে আজি ইয়াত আপোনালোকৰ ইয়াত আহি উপস্থিত হৈছোঁ বিশেষকৈ আমাৰো কপোজা কমোজা হোৱাৰ নিচিনা হৈছে বিশেষকৈ কম বাকীলৈ ধন্যবাদ জনাইছোঁ আৰু বিশেষ আমাৰ মিচিং জনগোষ্ঠীলৈকে বিশেষ আমাৰ ভুলভ্ৰান্তি হ'লে আমি ক্ষমা খুজিছোঁ ক্ষমা বিচাৰিছোঁ কাৰণে যেনে যিটো ড্ৰেছত বা যিটো দৃশ্যত আমি ক'ব লাগিছিলে দেখুৱাব লাগিছিলে এইটো এইটো আমি এই পৰিস্থিতিত মানে সম্ভৱ নহ'লে সম্ভৱ নহ'ব গতিকে আপোনালোকে এইটো ভুল নুবুজিব আৰু আপোনালোকক ইয়াৰ পৰা যদি কিবা ভুল হৈছে আমি ইয়াৰ পৰা ক্ষমা বিচাৰিছোঁ আপোনালোকৰ ইয়ালৈ আহি মই সঁচাকৈ আজি এই পৰিৱেশটোত আহি উপস্থিত হৈ অত্যন্ত সুখী হ'লোঁ মই আজি বহুত ভাল লাগিছে বিশেষকৈ এতিয়া আমাৰ যিটো আলি আই লিগাং সেই আলি আই লিগাংটো বিশেষকৈ আমি ক'বলৈ গ'লে এটা কৃষিভিত্তিক অনুষ্ঠান এটা কৃষিভিত্তিক মাংগলিক অনুষ্ঠান হয় অত্যন্ত ভাল লাগিছে জানিব পাৰি মানে মিচিং জনজাতীয় সবিশেষ জানিব পাৰি যিখিনি পাইছোঁ থুলমূলকৈ যিখিনি আমি গম পাইছোঁ আজি আমাৰ পাপাই যিখিনি বিশ্লেষণ কৰিছে আমাৰ পেহাই যিখিনি বিশ্লেষণ কৰিছে সেই কথাখিনি আমি জানি অত্যন্ত সুখী হৈছোঁ ভাল লাগিছে মানে ইয়াত এটা সুন্দৰ পৰিৱেশ দেখিছে তেওঁলোকৰ যিটো কৃষিভিত্তিক এটা অনুষ্ঠান আপোনালোকৰ যিটো আমাৰ মিচিং জনজাতীয় যিটো পৰম্পৰাগত তেওঁলোকে চলি আহে সেই কথাটো আপোনাক সুন্দৰকৈ বুজাই দিলে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ থাকিলে আৰু ময়ো ইয়াৰ পৰা আজি বিদায় ল'ব লাগিব বেছি সময় নাই আৰু সবিশেষ আপোনালোকে সেই জনালোঁ আজি যি পাৰোঁ তাকে আপোনালোকক আগবঢ়াবলৈ চেষ্টা কৰিলোঁ ইয়াৰ ইয়াতে যদি কিবাকিবি কৰোঁতে মেলোঁতে সেইখিনি ভুল হ'ব পাৰে গতিকে সেই ভুল যাতে আপোনালোকে ক্ষমা কৰি দিয়ে তাৰে কৈছে সবিশেষ আমি নাজানো যিহেতু মোৰ ইমান অভিজ্ঞতা নাই ইমান মই বেছি অভিজ্ঞতা থকা ব্যক্তিও নহয় মই এজন গতিকেলৈ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিব আৰু মই বৰ্তমান উপস্থিত আছোঁ হাতীপৰা চাৰিআলি হাতীপৰা চাৰিআলিৰ পৰা মই বিদায় ল'ব বিচাৰিছোঁ মানে যদি আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে ভিডিঅ' লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু কিন্তু যদি ভিডিঅ'টো চাই ভাল পায় যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু মই আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতি আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ জয় আই অসম ধন্যবাদ।